কাইলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন বৃহস্পতিবাৰে অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ একে সময়তে বাহত আছে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ পিছে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ প্ৰতিটো সমষ্টিতে প্ৰচাৰ নচলাই বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীগৰাকীয়ে কলে যে যিবোৰ সমষ্টি জিকিব সেইবোৰ সমষ্টিতহে তেওঁ প্ৰচাৰ চলাব পূৰ্বৰ একেই স্থিতিত অটল হিমন্ত বিশ্ব শৰ্মা কথা এটাই আমাক মামা চাচাৰ ভূত নালাগে মামা চাচাৰ ভূত বিচাৰি নাযাওঁ সংখ্যালঘু অঞ্চলত মামা চাচাৰ কথা সেইসকলৰ ভোটৰ ক্ষেত্ৰত আৰে মইতো মোৰতো স্পীচ শুনিবই নহয় মই মোৰ জাগাত আগতে যেনেকৈ আছে এই যিবিলাক সমষ্টি সংখ্যালঘু সমষ্টিসমূহত মই নাযাওঁ চবতে মই নাযাওঁ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন হ'বলগীয়া বহু সমষ্টিত দলে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে যদিও সকলো সমষ্টিতে ভোট বিচাৰি নাযায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ভোট বিচাৰি যোৱা সমষ্টি ইতিমধ্যে নিৰ্ণয় কৰি পেলাইছে হিমন্ত বিশ্ব শৰ্মাই নাই নাই মোৰ যোৱা লিষ্ট আছে মই মোৰ মই য'ত জিকিম তাতে যাম য'ত প্ৰাৰ্থী জয় হ'ব তেনে সমষ্টিলৈহে যাব হিমন্ত বিশ্ব শৰ্মা জয়ৰ সম্ভাৱনা নথকা সমষ্টিত নচলায় প্ৰচাৰ মই য'ত যাম জিকিব যাম আৰু মই য'ত নাযাওঁ সেইকেইটা গম পাব যে অলপমান মোৰ মনত ডাউট আছে তাৰ মাজতো এতিয়া ধৰক আজি টিংখঙত যোৱা নাই এইটো 100% আমাৰ চিট ঢকুৱাখানাত যোৱা নাই 100% আমি জিকিমেই মাজুলীত মনোনয়নৰ দিনা গৈছোঁ এইটো 100% জিকিমেই কিন্তু তেনেকুৱা বাদ দি কিছুমান সমষ্টিত মই নাযাওঁ গম পাব যে মই মোৰ কথাত অটল আছোঁ বাগবৰজনীয়াতো মই নাযাওঁ নিৰ্বাচনৰ ফলাফল ভোটাৰৰ ওপৰত পিছে সাংবাদিকৰ এটা প্ৰশ্নই মন প্ৰসন্ন কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইমান ভাল কথা ক'লে ফুল চন্দন পৰক দেই আপোনালোকৰ গাত ইমান ভাল কথা ক'লে ফুল চন্দন পৰক দেই আপোনালোকৰ গাত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট